নমস্কাৰ টাইম ইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। অসম আৰক্ষীক পূৰ্বতকৈ অধিক শক্তিশালী ৰূপত গঢ় দিয়া হ'ব, কিয়নো ভাৰতীয় সেনাৰ আৰ্হিত এতিয়া দিয়া হ'ব অসম আৰক্ষীক প্ৰশিক্ষণ। এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত ইতিমধ্যেই অসম চৰকাৰে গ্ৰহণ কৰিছে। এই ডাঙৰ খবৰটো টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আৰু অধিক শক্তিশালী কৰি তুলিব অসম আৰক্ষীক। প্ৰতিটো মুহূৰ্ততেই অসম আৰক্ষীক কৰি তুলিব হস্তক। ভাৰতীয় সেনাৰ মেজৰ কৰ্ণেলে অসম আৰক্ষীক দিব বিশেষ প্ৰশিক্ষণ। আৰক্ষীক নিযুক্তি দিব 34গৰাকীকৈ অৱসৰপ্ৰাপ্ত ভাৰতীয় সেনা বিষয়াক। মেজৰ বা কৰ্ণেল ৰেংকৰ বিষয়াক অসম আৰক্ষীত দিয়া হ'ব ASP ৰেংক। কেবিনেট বৈঠকত হিমন্ত চৰকাৰে ল'লে বৃহৎ সিদ্ধান্ত। আৰু বৈঠকৰ অন্তত সংবাদমেল যোগে ঘোষণা কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। এটা ডাঙৰ খবৰ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে আৰু অধিক শক্তিশালী কৰি তুলিব ৰাজ্যৰ অসম আৰক্ষীক। অসম আৰক্ষীক শক্তিশালী কৰি তুলিবৰ বাবে, প্ৰতিটো মুহূৰ্ততে অসম আৰক্ষীক সষ্টম কৰি তুলিবৰ বাবে গুৰুত্বপূৰ্ণ পদক্ষেপ ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকে আজিৰ দিনটোত এক বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিছে। ভাৰতীয় সেনাৰ মেজৰ কৰ্ণেলে অসম আৰক্ষীক দিব বিশেষ ট্ৰেইনিং। আৰক্ষীক নিযুক্তি দিয়া হ'ব 34গৰাকীকৈ অৱসৰপ্ৰাপ্ত ভাৰতীয় সেনা বিষয়াক। আৰু ভাৰতীয় সেনা বিষয়াই ভাৰতীয় সেনাৰ কাইদাৰে অসম আৰক্ষীক দিব প্ৰশিক্ষণ। মেজৰ বা কৰ্ণেল ৰেংকৰ বিষয়াক অসম আৰক্ষীত দিয়া হ'ব অতিৰিক্ত আৰক্ষী অধীক্ষকৰ পদ। আৰু কেবিনেট বৈঠকত ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু তাৰ পাছতে এই বৈঠকৰ অন্তত ৰাজ্য চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকাই ঘোষণা কৰিছে এই কথা। মন্তব্য আছে, টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত মন্তব্য শুনাই দিছোঁ। অসম পুলিচ যাতে আৰু সক্ষম, সষ্টম আৰু শাৰীৰিকভাৱে অতি ভাল হয়, তাৰ কাৰণে 34জন ৰিটায়াৰ্ড আৰ্মি অফিচাৰ লোৱাৰ কাৰণে অসম চৰকাৰে আজি সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু তেওঁলোক মেজৰ বা কৰ্ণেল এনেকুৱা ৰেংকৰ হ'ব। আৰু তেওঁলোকৰ কামটো হ'ব অসমৰ যিমানবিলাক বেটেলিয়ান আছে সেই বেটেলিয়ানসমূহত ট্ৰেইনিং দিয়াৰ, আৰু তেওঁলোকক এডিশ্যনেল ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ ASP ট্ৰেইনিং বুলি কোৱা হ'ব। আকৌ কৈছোঁ, অসম চৰকাৰে অসমৰ পুলিচক আৰু সংগঠিত আৰু আৰু দৈহিকভাৱে সক্ষম কৰাৰ কাৰণে 34জন আৰ্মিৰ পৰা ৰিটায়াৰ্ড মানুহ অনাৰ কাৰণে আজি সিদ্ধান্ত লৈছে ৰিটায়াৰ্ড অফিচাৰ। আৰু তেওঁলোকক ASP ৰেংকৰে তেওঁলোকক দিয়া হ'ব আৰু তেওঁলোক কমন বেটেলিয়ানসমূহত ট্ৰেইনিং কৰিব আৰু তেওঁলোকে ৰিপৰ্ট কৰিব DI স্পেচিয়েল DIG ট্ৰেইনিঙক।